আৰে চালা তই মোক চেচ কৰি দিলি। তোক কৈছোঁ বে, কি তললে মোক কৈছ? আজিৰ পৰা তোৰ লগত আৰু মোৰ কোনো ৰিষ্টা নাই। আজিৰ পৰা তোৰ মোৰ সম্বন্ধ শেষ। চালা তোক এনেকুৱা বুলি ভবা নাছিলোঁ মই দেই। মই ভাবিছিলোঁ তোৰ লগত থাকিলে মোৰ মনটো ফূৰ্তি হৈ থাকিব, মোৰ টেনশ্যনবোৰ মানুহে গম নাপাব, সেইদে বুলিহে তোৰ লগ লৈছিলোঁ। তই চালা চব উল্টা পুল্টা কৰি দিলি। কি হ'ল এতিয়া লাজ পাইছ বোলো ন? চালা আজি 40 বছৰে গাখীৰ খালোঁ, কোনেও গমেই নাপালে। তোক বিহু বুলি অকণমান খাইছিলোঁ, কেলা গোটেই দুনিয়াই গম পাই গ'ল। তোৰ জানো ইমান নিচা নে? অকণমান খাই দিলে মানুহ পোন হৈ থাকিব নোৱাৰে। তাত চালা তোক কিন্তু মই এনেকুৱা বুলি ভবা নাছিলোঁ। আৰে তোৰ কাৰণে আজি মানুহে মোক মদাহী বুলি কয়, তই জাননে? হা, এতিয়া লাজ পাইছ ফলত ন? চালা তই নাযাৱ ক'লৈ? জন্মদিন এটা পাতিব কেলা, তাতো ওলাবিগৈ গৈ। ক'ৰবাত উৎসৱ পাৰ্বণ এটা পাতিব, পূজা পাতিব, তাতো তই। মানুহ মৰিলে শ্মশানলৈ নিব, তাতো তই ওলাৱ। তই নাযাৱ ক'লৈ? হা, তই মোক মুঠতে বৰবাদ কৰি দিলি। মুঠতে এটা কথা খাটাং, আজিৰ পৰা তোৰ লগত আৰু মোৰ কোনো ৰিষ্টা নাই দেই বছ। আৰে বন্ধু কি হ'ল? ইমান কথা শুনাই আছা যে মোকতো ক'বলৈ কিবা এটা সুবিধা দিয়া। তুমি মোৰ লগত নাথাকা নালাগে থাকিব। তোমাতকৈ বহুত ভাল ভাল মানুহ মোৰ লগত বন্ধুত্ব আছে জানা। তুমি যে কৈ আছা মই চব উল্টা পুল্টা কৰি দিলোঁ বুলি, তুমিহে মাল খাই ৰাস্তাত পৰি আছিলা। মোৰ গাততো নিচা নাই, তুমি কৈছা মোৰ গাত নিচা। আৰু মোৰ গাত নিচা থকা হ'লে মই দেখোন বিয়ে বাৰবিলাকত কিমান খাৰা হৈ থাকোঁ, মইতো সৰি পৰিলোহেঁতেন। বটলত থাকোঁতে বটলবোৰতো খেলি মেলি হ'লহেঁতেন। গতিকে মোৰ গাত নিচা নাই নহয়, তোমালোকেহে খাই লৈ, তোমালোকৰ গাতহে নিচা আছে। মোক এনেই তুমি কথা শুনাই আছা দেই। আৰু তুমি যে কৈছা জন্মদিনলৈ যাওঁ, উৎসৱ পাৰ্বণলৈ যাওঁ, সেইবিলাকতো মই নিজে নাযাওঁ, তোমালোকে মোক লৈ যোৱাৰ কাৰণেহে যাওঁ। গতিকে তোমালোকে মোক অকল দোষ দি থাকিলে নহ'ব, তোমালোকৰ গাতো সমানে দোষ আছে। এতিয়া তুমি মোৰ লগত নাথাকা নাই, তোমাতকৈ বহুত ভাল বন্ধু আছে মোৰ লগত, বুজিছা।